हाय गाइस मय हाय इनु पेगु एया हाय पुनसांग दले बा हाय मोर तो आपन लोकर माजत ए भिडीयो तो आनिसु আজি শুটিং আছে মিৰি গেংৰ তো আপন লোকৰ মাজত এ ভিডিঅ টো দেখাবৰ কাৰণে ভিডিঅ বনালো তো আপন লোকে যদি সবে সাপোর্ট কৰে তো আই হোপ এটো ভিডিঅ টো বহুত মানে ফেমাস হৈ যাব তো প্লিজ আপন লোকে সাপোর্ট কৰিব আৰু পুনছাংবাৰ চেনেল হয় এটো আপন লোকে প্লিজ লাইক কমেন্ট এণ্ড শেয়ার কৰিবলৈ নাপাহৰিব আৰু আগলৈ যি যি ভিডিঅ বনাই থাকিম আমি তো ভিডিঅ বিলাকক কি কৰ আপন লোকৰ মাজত আনি থাকি তো আপন লোকে চাব नाबाल दादा मानने टाइटल नाबाल पेगु तो यू है कि कह मेकअप आर्टिस्ट तो आम मेकअप कर दी धुनिया धुनिया के मेकअप कर दी बहुत फेमास है भल है तार मेकअप बहुत मानने भल लगर है एन जी दले यू मेकअप कर देखा আশীর্বাদ বিলাং অনুসিন আশীর্বাদ বিলাং আর হলো আইডপ আইনাগের গেরা দপ বহুত ভাল মানে কি কম আৰু তাৰ কথা দিনেশ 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 আমি ৰঞ্জিতা পাইন মই ডিব্ৰুগড় টকে গুদু গোগামুখ স্থল Thank you.
শুটিং হেক কাব মুলকা তিলক সিন দা অরকে মনি গুদাক কব শুটিং গেলা আনে গেলা আমরে আনে কম সু গুদাক কব অপানম অপানান্ন অপানম অপানান্ন গল আইয়ে বই।